আজি মোৰ ভতিজা মনীষাই আপোনালোকৰ অনুগ্ৰহ যিটো সন্মান আমালৈ কঢ়িয়াই আনিলে এতিয়া মোক অভিভূত কৰিছে। মনীষাৰ দেউতাক আজিৰ পৰা 18 বছৰ আগতে এক্সিডেণ্ট হৈ এহলীলা সম্বৰণ কৰিছিলে। সেইদিনাই তাইক আমাৰ ঘৰলৈ আনিছিলোঁ। সকলোৱে তাইক নিজৰ ছোৱালী হিচাপে প্ৰতিফলিত কৰি যিমানখিনি যত্ন ল'ব আমি লৈ চেষ্টা কৰি আছিলোঁ। সেই যাত্ৰা আমাৰ সফল হৈছে আৰু ইয়াৰ গুৰিতে আপোনালোকৰ যি গাইডেঞ্চ, এই গাইডেঞ্চে আমাক যথেষ্ট উপকৃত কৰিছে। সেইকাৰণে আপোনালোক সকলোলৈকে আমি ধন্যবাদ জনাইছোঁ। মোৰ নাম মনীষা প্ৰিয়ম গোস্বামী। মই এবাৰ APSCৰ যিটো এক্সাম হৈছিলে তাত এছিষ্টেণ্ট একাউণ্ট অফিচাৰ পাইছোঁ, ৰেংক 182। মই কোচিং ভদ্ৰা আই এছ একাডেমি যোৰহাট ব্ৰাঞ্চৰ পৰা লৈছিলোঁ। ৰেগুলাৰ বেটছৰ ষ্টুডেণ্ট হয় আৰু মোৰ গোটেই যিখিনি প্ৰেপাৰেশ্যন আছিলে তাত মোৰ বহুত হেল্প হৈছে ইনষ্টিটিউটৰ পৰা। ফেকাল্টিকেইজন বহুত বেছি হেল্পফুল হয় আৰু মই গোটেই প্ৰচেছটোত বহুত বেছি হেল্প পাইছোঁ এইখন ইনষ্টিটিউটৰ পৰা। থেংক ইউ।